বোলো মন দি শুন হেৰ কঠীয়া চুবোৱা ৰাক্ষস ধ্যান দি শুন মুঠত মাটি দুচকুত উৎপন্নৰ বীজ নামটোৱে যেন তাইৰ হাজাৰ গণপ্ৰতিধ্বনিৰ প্ৰচণ্ড প্ৰতাপ লৈ বাট বুলিব খোজা ধৰিত্ৰীৰ উৰ্বৰা তাই বিপ্লৱৰ উকমুকনি উৎপন্ন কুশলিনী তাই যে বোকা মাটিৰ গুণগুণ বোলো আইজনীও তই আজি পথাৰ প্ৰেমী জনতাৰ বোকা দিয়া গান তই আজি পথাৰ প্ৰেমী জনতাৰ বোকা দিয়া গান তই আজি উৎপন্ন কুশলিনী বিদ্ৰোহিনী বান তোৰেই কঠীয়াতলিত চলিছিল ৰাক্ষসৰ দৈত্যকাই জেচিবি তই হায়ৈ বিয়ৈ কৰিছিলি সজাল ধৰা লহ পহিয়া কঠীয়া কেইডাল সুৰক্ষা কৰিবলৈকে তই ইচাদ বিচাদ কৰি কৰি ফেকুৰি ফেকুৰি কান্দিছিলি তই কন্দা দেখি পথাৰ প্ৰেমী মাটি আৰু উৎপন্ন ভালপোৱা প্ৰতিজন অসমীয়াৰ অন্তৰে যে বৰকৈ ফেকুৰিছিল গুণগুণ তই স্বাভিমানী অসমীয়াৰ গৌৰৱী সুকন্যা আলাসতে পোৱা 5 কেজি চাউলৰ মুহত বন্দী নোহোৱা অভিমানী কৃষকৰ জীয়ৰী তই ভঁৰাল ভৰাই শস্য বিক্ৰী কৰি তাৰেই তই সপোন কিনা কৃষকৰ জীয়ৰী নহয়নে